এতিয়া বলো কোনে কোন ঠাইৰ পৰা কেনেদৰে কৈছিল সেই সকলোবোৰ চাওঁ। হেল্ল' প্ৰিয়ংকিবা, আপোনাৰ ভিডিঅ'বোৰ চাই ইমান ভাল লাগে, সদায় মিঠা মিঠা মৰমৰ মাত। হেল্ল' এভৰিওৱান, সকলোকে মই প্ৰিয়ংকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটি ভ্লগলৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু নিজৰ ফ্ৰেণ্ড নহয় এতিয়া কৰোণাৰ সময় ফ্ৰেণ্ডক গুলি মাৰক, এতিয়া নিজৰ ফেমিলিৰ লগত বাউণ্ডেৰীৰ ভিতৰতে ধুনীয়াকৈ এনজয় কৰি আছে। এই ভ্লগটো ষ্টাৰ্ট কৰোঁতে আজি হৈছে 22 জুন আৰু এতিয়া সময় হৈছে 12:30 আৰু মই মোৰ ৰুমতে বেডতে বহি ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। আচলতে আপোনালোকে থাম্বনেইলত দেখিছে, যিটো দেখিছে সেইটোৱে সঁচা বাৰু। আৰু নতুনকৈ যদি আহিছে আপুনি তেন্তে প্ৰথমবাৰৰ বাবে গম পাইছে যে মই পেছাত এগৰাকী হাইস্কুলৰ শিক্ষয়িত্ৰী, যদিও মই ভ্লগহে বনাই থাকোঁ, ডেইলি ভ্লগ। বহুতে কমেণ্ট কৰে যে মই কিয় বাৰু সেই এডুকেশ্যন ৰিলেটেড ভিডিঅ'বিলাক কিয় নবনাওঁ, অকল মই ডেইলি ভ্লগবিলাকেই বনাই থাকোঁ, কাম নোহোৱা ডেইলি ভ্লগ, এনেকৈ ভাবে কিছুমান মানুহে। কিন্তু আচলতে কি হয় জানেনে, আমি যেতিয়া ভ্লগ এটা ষ্টাৰ্ট কৰোঁ, আজি এবছৰ আগতে মই চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ আৰু তেতিয়া সকলোৱে মোক মোৰ ভ্লগ চাই চেনেলটো এনেদৰে আগবঢ়াই নিলে। এতিয়া যদি মই পটককৈ এডুকেশ্যন ৰিলেটেড ভ্লগবিলাক ষ্টাৰ্ট কৰোঁ তেতিয়া মানুহে মোৰ ভিডিঅ'বিলাক নোচোৱা হ'ব আৰু লাহে লাহে মোৰ চেনেলটো হৈ যাব ডাউনৱাৰ্ড আৰু চেনেলটো ইউটিউবে কৰি দিব বন্ধ। সেইকাৰণে যিটো আমি কৰিব পাৰোঁ সেইটোৱে কৰিছোঁ আৰু আজি এবছৰ দিনে আপোনালোকে মোক ইমান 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 বেছি মৰম দিলে, আজিকালি মোৰ এনেকুৱা লাগে যে আপোনালোকৰ কমেণ্ট পঢ়িলেহে মোৰ পেটলৈ ভাত যায়, গম পাইছে? ইমান বেছি এডিক্টেড হৈ গৈছোঁ আপোনালোকৰ কমেণ্ট পঢ়া আৰু কমেণ্টৰ ৰিপ্লাই কৰিবলৈ। বাৰু এতিয়া যিকি নহওক ব্লগটো আৰম্ভ কৰোঁ। এই আজি 4 দিনমান আগত মই এটা ভিডিঅ' মোৰ ডেইলি ব্লগত শ্বেয়াৰ কৰিছিলোঁ যে আপুনি আপোনাৰ ভিডিঅ' মোলৈ চেণ্ড কৰক, মানে মোৰ ব্লগ চাই আপোনাৰ কেনেকুৱা লাগে আপুনি মোলৈ চেণ্ড কৰক আৰু মোৰ ভিডিঅ'ৰ মাজত মই আপোনালোকক বজাম। আজি মই সেই সকলোবোৰ দেখুৱাম কোনে কেনেদৰে কৈছিলে। কিন্তু ইমান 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 বেছি মৰম মই এক্সপেক্ট কৰা নাছিলোঁ, ইমান ধুনীয়া ধুনীয়াকৈ কৈছে। মই লখিমপুৰৰ পৰা, মই মৰিগাঁৱৰ পৰা, মই গোলাঘাটৰ পৰা, এনেকুৱা লাগিছে গোটেই অসমৰ মানুহে মোৰ ভিডিঅ' চাইছে আৰু মোৰ বহুত বেছি ভাল লাগিছে। তাৰ কাৰণে থেংক ইউ ছ' মাছ, লাভ ইউ অল। আৰু আপোনালোক সকলো মোৰো আয়ুস লাগক আপোনালোক সকলোকে সেইটোৱে কামনা কৰিছোঁ, ইমান ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰিছে। এতিয়া বলো কোনে কোন ঠাইৰ পৰা কেনেদৰে কৈছিল সেই সকলোবোৰ চাওঁ। হেল্ল' প্ৰিয়ংকিবা, তোমাৰ ভিডিঅ'বোৰ চাই খুব ভাল লাগে, মানে তুমিও ইমান মৰম লগা আৰু ইমান ধুনীয়াকৈ এটা পজিটিভ মাইণ্ড লৈ ভিডিঅ'বিলাক দিয়া, আমাৰ বহুত ভাল লাগে, আমিও উৎসাহ পাওঁ। আৰু এনেকৈ সদায় ধুনীয়া ধুনীয়া ভিডিঅ' বনাই যাবা, সকলোকে মৰম দিবা। বাই বাই। কিবা কি খবৰ তোমাৰ, আশা কৰোঁ ভাল। আৰু মোৰ নাম শ্ৰী কাবেৰী বৰা, মই তোমাৰ ভিডিঅ' চাওঁ নগাঁও জিলাৰ পৰা আৰু তোমাৰ ভিডিঅ' চাই মোৰ বহুত বহুত ভাল লাগে আৰু তোমাক বহুত মৰম লাগে আৰু এনেকৈ সদায় আগুৱাই যোৱা। নমস্কাৰ প্ৰিয়াছ লাইফ ষ্টাইলৰ, মই প্ৰিয়াংকী আৰু মোৰ ঘৰ হৈছে বোকাহাটত আৰু বাৰ ভিডিঅ' মই চোৱা আৰম্ভ কৰিছোঁ যোৱা বছৰৰ পৰা আৰু বাৰ প্ৰথমটো ভিডিঅ' চাই মোৰ ইমান বেছি ভাল লাগিছিল নহয়, তেতিয়াৰ পৰা আচলতে প্ৰতিটো ভিডিঅ' চাওঁ আৰু বা আচলতে বহুত বেছি কিউট হয় দেখিবলৈ আৰু বহুত মৰমীয়ালো যেন লাগে, বা তোমাক লগ পাবলৈ বহুত বেছি মন আছে আৰু তুমি এনেদৰে আচলতে আগুৱাই যোৱা, সদায় আছোঁ তোমাৰ লগত। আই লাভ ইউ ছ' মাচ। নমস্কাৰ, মোৰ নাম সিয়ান্তৰা লাস্কৰ। হাই গাইজ, আমাৰ প্ৰিয়াংকিবা চেনেলটো, আমাৰ প্ৰিয়াংকিবা চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্রাইব কৰি দিব, সাবস্ক্রাইব কৰি দিব, সকলো ভালে থাকিব। হেল্ল' প্ৰিয়াংকিবা, মই মৈত্ৰেয়ী, তোমাৰ ভিডিঅ' চাই মোৰ বহুত ভাল লাগে, আগলৈও যাতে তুমি ধুনীয়া ধুনীয়া ভিডিঅ' দি যাব পাৰা, তোমাক ভগৱানে কুশলে ৰাখক তাৰে কামনা কৰিলোঁ। তুমি কিন্তু বহুত কিউটি আছা, লগ পাম গোলাঘাট। নমস্কাৰ প্ৰিয়াংকিবা, মই ৰেশ্মি, মই চালম। আমি আপোনাৰ ভিডিঅ' সদায় চাওঁ, বহুত ভাল লাগে আপোনাৰ ভিডিঅ'বোৰ চাই, আপোনাৰ হাঁহিটো কথাবোৰ ইমান মৰমীয়াল, মৰম লাগে। আৰু নমস্কাৰ প্ৰিয়াংকিবা, গোলাঘাটৰ পৰা মই প্ৰাংগনা কন্দিন্য, তোমাৰ চেনেলটো চাওঁ, ভিডিঅ'বোৰ চাওঁ, প্ৰত্যেকটো ভিডিঅ' চাওঁ, ইমান সুন্দৰ সুন্দৰকৈ তুমি ভিডিঅ'বোৰ প্ৰস্তুত কৰা, ভাল লাগে।
আগলৈকো যাতে এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' আমাৰ বাবে দি যোৱা তাৰে আশা কৰিছোঁ। চেনেলটো যথেষ্ট আগবাঢ়ি গৈছে আৰু আগবাঢ়ি যাওক তাৰে আশা কৰিছোঁ। মোৰ নাম অংকিতা গগৈ, মই গোলাঘাটৰ পৰা কৈছোঁ। মই বৰ্তমান দ্বাদশ শ্ৰেণীত অধ্যয়নৰত দেৱৰাজ ৰয় মহাবিদ্যালয়ৰ ছাত্ৰী মই। মই প্ৰিয়াংকিবাৰ ব্লগ চাওঁ, বিৰাটেই ভাল পাওঁ সদায়। প্ৰিয়াংকিবা, আপোনাৰ ভিডিঅ' সদায় চাওঁ, আপুনি বহুত ভাল লাগে মোক। আৰু আপুনি কথা কোৱা ষ্টাইল, আপোনাৰ কিউটনেছ বহুত ভাল লাগে, আপুনি বহুত ইনস্পায়াৰ কৰে। লৰ্ডছ অফ লাভ বা আপুনি এনেকৈ আগবাঢ়ি যাওক আৰু আপোনাৰ 100K জলদি চে জলদি হৈ যাওক। বাই, থেংক ইউ। মই ৰূপাঞ্জলী দেৱী মৰিগাঁৱৰ পৰা ক'লোঁ। আজি প্ৰিয়াংকী শইকীয়া চেনেললৈ আহিলোঁ। প্ৰিয়াংকী, তোমাৰ ভিডিঅ'বোৰ সঁচাই বৰ ভাল লাগে, তুমি জনাবাচোন মই ভিডিঅ' কৰিব পাৰিমনে। লাভ ইউ, বাই বাই। নমস্কাৰ, মই হিমশিখা কলিতা, মই কামৰূপ ডিষ্ট্ৰিক্টৰ বাইহাটা চাৰিআলিৰ পৰা কৈছোঁ। প্ৰিয়াংকী বাৰ ফ্লগ চাই বহুত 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 বেছিয়ে ভাল লাগে। মই বাৰ বিগ ফ্ৰেণ্ড হয় আৰু মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে প্ৰিয়াংকী বাৰ অতি সোনকালে 50K হয় আৰু তাৰপিছত 100K। মোৰো এটা ইউটিউব চেনেল আছে, হিমশিখা কলিতা মিউজিকেল বুলি। আপোনালোক এতিয়াই ইউটিউবত যাওক আৰু হিমশিখা কলিতা মিউজিকেল বুলি চাৰ্চ কৰক আৰু মোৰ চেনেলটোৰ বন্ধু হওক। ঘৰতে থাকক, সুৰক্ষিত থাকক। থেংক ইউ। হাই প্ৰিয়াংকী, তোমাৰ ইউটিউব চেনেলটো মোৰ খুব প্ৰিয়, সদায় মই তোমাৰ ভিডিঅ'বোৰ চাওঁ, খুব ভাল লাগে। আৰু মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। তুমি নিশ্চয় ভালে আছা। মই যদি মোৰ চেনেলটো হৈছে যদিকা মিক্স ৱাইটি চেনেল, এই চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু প্ৰিয়াংকীক বহু দূৰ আগুৱাই নিব বুলি কামনা কৰিলোঁ। ময়ো প্ৰিয়াংকীক খুব ভাল পাওঁ, বহুত মৰম লগা ছোৱালী, তেওঁ আৰু বহু দূৰ আগুৱাই যাব। নমস্কাৰ, মোৰ নাম শ্ৰী পূজা কাকতি, মই নলবাৰী জিলাৰ পৰা প্ৰিয়াংকী শইকীয়া ইউটিউব চেনেলটো চাওঁ। তেওঁৰ ইউটিউব চেনেলটো চাই মোৰ বহুত বেছি ভাল লাগে, কাৰণ কিয়, তেওঁ ইউটিউব চেনেলটোৰ যিবিলাক ভিডিঅ' বনায় সেইবিলাক ভিডিঅ' হাঁহি ধেমালিৰ মাজেৰে তেওঁ বনায় আৰু সদায় পজিটিভভাৱে ভিডিঅ'বিলাক বনায়, সেইকাৰণে বহুত বেছি ভাল লাগে। আৰু সকলোবিলাক কমেণ্টৰ ৰিপ্লাই কৰে, সেইটো এটা বহুত বেছি ভাল লাগে মোৰ ৰিপ্লাই কৰে কাৰণে। আৰু আপোনালোকে সেই ইউটিউব চেনেলটো চাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব পাৰে। পোনপ্ৰথমতে প্ৰিয়াংকী বা, আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল আপুনি আমাক এইকণ সুবিধা দিয়াৰ বাবে আপোনাৰ ভিডিঅ'ত ওলাবলৈ। আৰু আপোনাৰ ব্লগ চাই সঁচাকৈয়ে বহুত বেছি ভাল লাগে আৰু আমাৰ মৰম লগা বাজনী আপোনাৰ ভিডিঅ'বোৰ সেইবাবে বহুত বেছি ভাল লাগে, কিয়নো আপুনিও বহুত বেছি মৰম লগা আৰু সদায় আপোনাৰ ব্লগ চাওঁ। আৰু আপোনাৰ ইমান ধুনীয়া ৰেছপঞ্চৰ বাবে আপোনাৰ ভিডিঅ'বোৰ চাই খুব ভাল লাগে আৰু লগতে আপোনাকো বহুত বেছি ভাল লাগে। থেংক ইউ। নমস্কাৰ, মোৰ নাম মৌমিতা তম্বী, মই শিৱসাগৰৰ হয়। প্ৰিয়াংকী শইকীয়া ইউটিউব চেনেলটো চাই খুবেই ভাল লাগে, এই চেনেলটোৰ জৰিয়তে বহুতো নজনা কথা শিকিব পাৰিছোঁ। এই চেনেলটো দীৰ্ঘায়ু কামনা কৰিছোঁ যাতে ভৱিষ্যতেও এনেদৰে উঠি অহা নৱপ্ৰজন্ম যাতে বহুতো নজনা কথা শিকাব পাৰে তাৰেই কামনা কৰিছোঁ। আৰু এই চেনেলটোৰ জৰিয়তে নাজানো প্ৰিয়াংকী শইকীয়াক দেখি ইমানেই ভাল লাগে, বহুত ভাল লাগে, চেনেলটো দীৰ্ঘায়ু কামনা কৰিছোঁ। হাই বাই, মই পথাৰত আছোঁ, মই যোৰহাট ডিষ্ট্ৰিক্টৰ পৰা আপোনাক চাই আছোঁ সদায় ভিডিঅ'বোৰ। আপোনাৰ ভিডিঅ'বোৰ চাই ইমান ভাল লাগে, সদায় মিঠা মিঠা মৰমৰ মাতটো শুনি মোৰ বহুত ভাল লাগে। আৰু বৰমাৰ লগত সদায় ভিডিঅ'বোৰ চাই খুব ভাল লাগে আৰু অতি সোনকালে আপোনাৰ 1,000,000 ছাবস্ক্ৰাইবাৰ হয় তাৰে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। বাই বাই। এয়া আছিল সকলোৱে মোক এনেদৰে ক'লে, আপোনালোকে চাই বাৰু কেনেকুৱা পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিবচোন প্লিজ, তেতিয়া মোৰ মনটো বেছি ভাল। আৰু এনেদৰে সকলোৱে কৈছিলে, মোৰ মানুহে কয় যে ভাত খালে পেটৰ ভোক মৰে আৰু মোৰ ইউটিউব চেনেলৰ যি কমেণ্ট দিছিলে সকলোৱে ইমান ধুনীয়া ধুনীয়াকৈ ভিডিঅ' পঠিয়াইছিলে, সেই সকলোবোৰৰ কাৰণে সকলোকে বহুত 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 ধন্যবাদ। আৰু আপুনিও পঠিয়াব পাৰে, মোৰ ইনষ্টাগ্ৰাম আইডি আপোনালোকে গম পাই আছে, তল স্ক্ৰীণত দেখি আছে, মোৰ ইনষ্টাগ্ৰামত মেছেজ কৰক, যেতিয়াই দিব মই তেতিয়াই আপোনালোকৰ এনেধৰণৰ ভিডিঅ'বিলাক বজাম। পাৰ্টিকুলাৰ এটা দিন বুলি নহয়, মোৰ ব্লগৰ মাজে মাজেই বজাই থাকিম। সেইকাৰণেই কওঁ, যদিহে আপুনি প্ৰথমবাৰৰ বাবে চাইছে, তলতে ছাবস্ক্ৰাইবটো যে ওলাই আছে দেখিছে নহয়, সেই ৰেড কালাৰ হোৱাইট কালাৰ দি আপুনি সেইটো ক্লিক কৰি দিয়ক। তেতিয়া কি হ'ব জানে, মোৰ জল্দি জল্দি হ'ব 40K ছাবস্ক্ৰাইবাৰ আৰু আপুনিও জল্দি হৈ যাব মোৰ ফেমিলিৰ মেম্বাৰ। মানুহৰ জীৱনত এটা কথা থাকে, মানুহৰ হৈছে সুখ। মই সকলোকে কওঁ, মোৰ ষ্টুডেণ্টসকলবোৰকো কওঁ যে
পঢ়া শুনা নিয়মিতভাৱে মানুহে কৰিব লাগে, তাৰ মাজতো মানুহৰ যিবিলাক কাম ভাল লাগে সেইবিলাকো মানুহে কৰি যাব লাগে। মই এতিয়া যদিও টিচাৰ তথাপি মই তেনেধৰণৰ ভিডিঅ' নবনাওঁ, কাৰণটো ক'লোৱেই, আৰু তাৰ লগতে মানে ভাল লাগে, ভাল লাগে নিজে মোৰ এনেকৈ এনেদৰে কথা কৈ আপোনালোকে দিয়া মৰম চেনেহৰ বাবে ইমান বেছি ভাল লাগে, সেইকাৰণে মই এনেদৰে ব্লগবিলাক বনাওঁ আৰু ব্লগৰ কাৰণে এনেকৈ সাজি কাচি লওঁ। বাৰু যি কি নহওক, থেংক ইউ ছ' মাছ। ব্লগটো চলি থাকোঁতে ইফালে শাহুমাই মোক ভাত খাব মাতিলে, সেইকাৰণে মই অকণমান পষ্ট দিলোঁ। বাৰু এতিয়া ব্লগৰ মই একেবাৰে শেষৰ পাৰ্টটোলৈ আহোঁ। যিসকলৰ ইনষ্টাগ্ৰামো নাই সেইসকলে মোক তলৰ কমেণ্ট বক্সতো ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰিব, কাৰণ মই সদায় ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত কমেণ্টবিলাক পঢ়োঁ। গতিকে আজি যিসকলে ধুনীয়াকৈ কমেণ্ট কৰিব সেইসকলৰ কমেণ্টবিলাক মই কাইলৈ পঢ়িম। খালি 1:30-3 বজাৰ ভিতৰত ডেইলি ব্লগটো চাবলৈ নাপাহৰিব আৰু সেইকাৰণে বেল আইকনটো বজাই দিব, তেতিয়া আপোনালোকে নটিফিকেশ্যন পাব আৰু নটিফিকেশ্যন পোৱাৰ লগে লগে দৌৰি দৌৰি আহি মোৰ চেনেল পাবহি, হয়নে নহয়? বাৰু এতিয়া মই ব্লগটো শেষেই কৰিম। আজি মোক দেখি কেনেকুৱা লাগিছে সেইটো আপোনালোকে ক'ব দেই, তেতিয়া মনটো বেছি ভাল লাগে। এনেও ছোৱালীক যদি কোনোবাই কয় যে তোমাক ধুনীয়া লাগিছে, তেতিয়া মোৰ মনটো বেছি ভাল লাগে, হয়নে নহয়? আৰু যদি অকণমানো ভাল পাইছে মোৰ এই ভিডিঅ'টো চাই তেন্তে তলত কমেণ্ট কৰিব। আৰু ব্লগৰ মাজে মাজে মই আপোনালোকক কেতিয়াও ভাল ভাল কথা কৈ থাকোঁ, ইমানো মই ভাল কথা নাজানো, তথাপি যিটো পাৰোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। সেইকাৰণে ডেইলি ব্লগবিলাক চাব, 1:30-3 বজাৰ ভিতৰত এই প্ৰিয়াংকীয়ে সদায় ডেইলি ব্লগ দিয়ে। আজিলৈ বাই বাই, নমস্কাৰ।